হা একো কাম নাইকিয়া অলপ আই মোক মানে গা ধুৱাই মোক গা ধুৱাই দিছিলে সেইকাৰণে কৈছে যে মোক গাটো ধুৱাই দিয়ে বোলো পইচা পঞ্চাছ টকা দি গাটো ধুৱাই দিছে কৈছে আমাৰ ঘৰত টিং এ চোতাও নাইকিয়া এইফালে চাওক টিংখিনি কিছুমান টিং এনেকৈ উলটিয়াই সেইপাৰে পেলাই থৈছে অলপমান সৰুফালে বাহিৰত পৰি আছে আৰু মই যেতিয়া সৰু হৈ আছিলোঁ প্ৰায় মা মুখৰ পৰা এটা কথা শুনিবলৈ পাইছিলোঁ অভাৱ শব্দটো আৰু অভাৱ শব্দটো শুনিবলৈহে পাইছিলোঁ অভাৱ কি বস্তু দেখাই দিয়া নাছিলে কাৰণ মোৰ মায়ে কি কৰে বহুত বেয়া সময়ত আহিলি নহয় তই কি হ'ব এতিয়া ৰাতি তয় খোৱা বিচনাখনৰ ওচৰতে টিং উৰি গৈছে চ'হে গাই যোৱাকালি যিটো ভিডিঅ' আপলোড কৰিছিলোঁ সেই ভিডিঅ'টো চাইছে যদি গমটো পাইছে পখিলা আৰু মোৰ একছক লৈ পানী কাজিয়া হৈ আছে আৰু সেইবিলাক টেনচন একেবাৰে মনৰ পৰা আঁতৰি যোৱাই নাই আৰু যেতিয়া নে পখিলাৰ ওচৰলৈ যাওঁ তেতিয়ানে সেইবিলাক কথা মনত পেলাই পানী কাজিয়া হৈয়ে থাকে আৰু কোনোবা সময়ত ভাল হৈ থাকে কোনোবা সময়ত সেইবিলাক কথা মনত পৰিলে তাই দুখ কৰি থাকে আৰু সেই তেনেকুৱা হৈ আছে আৰু তাৰ মাজতে সেইবিলাক টেনশ্যনবোৰ হোৱাই নাই আৰু সেনেকুৱাতে গালিৰ পৰা যিহেতু আমাৰ ইয়াত পতা ধুমুহা দি আছে আৰু সেয়েহে মানে আমাৰ ঘৰত টিং মানে গোটেইকেইখন উৰুৱাই লৈ গ'ল আৰু দেখামগৈ বাৰু আৰু চাক নাকি চিষ্টেমত বতাহ মাৰিছে গছ একেবাৰে ঘূৰি ঘূৰি গৈছেগৈ গছবিলাক চাওক চাওক নহয় গছবিলাক একদম বেকা হৈ গৈছে একদম গাত পৰু পৰু ছিষ্টেম হৈ গৈছেগৈ বাকী যিয়ে নহওক মই ঘৰলৈ গৈ দেখাই আছোঁ কি হৈ আছে আমাৰ ঘৰৰ অৱস্থা প্ৰায় এইফালে দেখিব পাইছে আমাৰ ঘৰত টিং একেবাৰে অৱস্থা নাইকিয়া হৈ আছে সেইবিলাক এৰেখাই এৰেখাই গৈছে এইফালে ফাঁক হৈ গৈছে এইফালেও গোটেই এইফালৰখিনি অলপমান ঠিকেই হৈ আছে বাৰু আৰু যদি এইফালে যাওঁ তেন্তে হ'লে দেখিবলৈ পাব যে আমাৰ ঘৰত টিং এচোতাও নাইকিয়া এইফালে চাওক টিংখিনি কিছুমান টিং এনেকৈ উলটিয়াই সেই পাৰে পেলাই থৈছে অলপমান সৰুফালে বাহিৰত পৰি আছে আৰু ঘৰৰ একেবাৰে অৱস্থা নাইকিয়া বুলি ক'ব লাগিব ইফালে চাওক গোটেই পাত চাত পৰিবানি মানে কি ক'ম আৰু এটা টেনশ্যন থাকেই আৰু তাৰ ওপৰত আৰু এসোপা টেনশ্যন আহি যায় আমাৰ কি কৰিব উপায়টো নাই শৰীৰটো খাবই লাগিব মানুহৰ জীৱনলৈ কাৰ কেতিয়া কিমান দুখ নামি আহিব কোনো গম নাপায় আৰু সেইদৰে মোৰ লগতো হৈ আছে আৰু এইসোপা ঠিক কৰিবলৈও এতিয়া মানুহ মাতিব লাগিব আৰু অকলে ঠিক কৰোঁ বুলি ক'লেও নোৱাৰোঁ যিহেতু ঘৰৰ কাম একোৱেই নাজানো মই মানে ঘৰত টিউচিন লগোৱা এইবিলাক কাম যিবিলাকে কৰি থাকে ন সেইবিলাকেহে জানে আৰু এতিয়া বাঁহ কিনিবলৈ পইচা লাগিব বাঁহখিনি কিনি আনি পিনি লগাব লাগিব ধুনীয়াকৈ তেতিয়াহে আকৌ ঘৰৰ ভিতৰত সোমাবলৈ ভাল হ'ব মানে যিহেতু তাত পাকঘৰত ভাত পানী বনোৱা হয় ন আৰু যদি এনেকৈ থাকে আৰু মানে ৰাতি বৰষুণ দিলে পানী পৰিব কালি যোৱা নিশা যিহেতু বৰষুণ দিছিলে তেতিয়া একো নহ'লে এতিয়া দিনত যিহেতু বতাহ আহিয়ে আছে আহিয়ে আছে আৰু সেয়েহে টিঙখিনি উৰি গ'ল এইফালে দেখিব পাইছে চালি এখন আছিলে চালিখনৰ টিঙো এৰ খাই গ'ল এইফালে দেখিছে য'ত ত'ত পৰি আছে আৰু এইফালে এইফালে দেখিছে টিং আৰু কালি পখিলাৰ ভনীয়েকো আমাৰ ঘৰলৈ আহিলে যিহেতু আমাৰ কাজিয়া হৈ আছিল ন আৰু তাই থাকিলে কাজিয়া নহ'ব বুলিয়ে তাইক পঠিয়াই দিছিলে পখিলা মাকে আৰু এইফালে ঐ কি চাই আছ দেহাক চাই আছোঁ দেহাক চাই আছ নেকি দেহা মানে সিহঁতৰ ঘৰলৈ গ'ল আমাৰ ঘৰৰ মানে এইখিনি টিঙো উৰি যাওঁ উৰি যাওঁ কৈ আছে মানে ঐ ৰাতি শুই থাকোঁতে চাবি আকৌ আমাৰ এই টিং উৰি গুচি যাব গম পাবি তাইক কিহত তই লগতে উৰি গুচি যাবি বিচনাই চিচনাই উৰি গুচি যাবি

টিংখিনি চাউণ্ড কৰি আছে যে সেয়েহে মানে ঘৰত থাকিব মন কৰা নাই ফুৰাহঁতকে যাব বিচাৰিছে আকৌ পখিলাই মাতি মাতি পিনি ভাত খাবলৈ আনিছে আৰু এইফালে খোল খালি ভাত খাবি দেই হা এইটো চাবানে মায়ে লগাই দিব আকৌ ইয়াত গান আছে ভিডিঅ' আছে নেটটো কানেক্ট কৰি দিওঁ নেকি নেটটো কানেক্ট কৰি ল'বা তুমি দেই বাকী হ'বলা এইফালৰ টিঙ এছোতাও এষাই গুচি গ'ল নিচিনা লাগিছে কি হ'ব এনেকে হলে কি হ'ব বহুত বেয়া সময়ত আহিলি নহয় তই কি হ'ব এতিয়া ৰাতি তই শোৱা বিচনাখনৰ ওচৰতে টিঙ উৰি গৈছে ঠিক আছে একেবাৰে মন চন ভাল লাগি থকা নাই মানে কি ক'ম আৰু ঘৰত টিংখিনি উৰি যোৱাৰ পৰা এটাই কথা মনলৈ আহিছে ঘৰখন কেনেকৈ ভালদৰে ঠিক কৰিব পাৰোঁ আৰু মই ভাবিছিলোঁ অলপমান দিন ৰখি পানী ঘৰখন বনাম কিন্তু সেইটো নহ'ব যে পাইছোঁ কাৰণ ঘৰতো যদি এনেকৈ ভাগি ভাগি যায় ছোৱালীজনীও কান্দিছে মানে টিংখিনি যেতিয়া উৰি গৈছে ছোৱালীজনীয়ে দেখিছে ন দেখাৰ লগে লগে কৈছে যে আমাৰ ঘৰত টিংখিনি উৰি গুচি গ'লে একদম পূৰা চিঞৰি চিঞৰি কান্দিছে আৰু ভয়ো খাইছে তাই আৰু এনেকুৱা আগতছে হোৱা নাই যে আৰু টিংখিনি মানে একদম পুৰণা হৈ গ'ল আমাৰ চাব সময়ত দেখাই আছোঁ আৰু আমাৰ ঘৰত টিংখিনি অৱস্থা এয়াহে দেখিছে গোটেই একদম কোলা পৰি গৈছে মামৰ জ্বলি নতুন টিং লগাব নতুন টিং লগাব লাগিব আৰু লগাবলৈ মানে এতিয়া ভাবিছোঁ যে ঘৰখনকৈ ফাকে আৰম্ভ কৰি দিওঁ বুলি ভাবিছোঁ এইফালেকৈ বনাই পেলাম বুলি ভাবিছোঁ ঘৰখন মানে তলটো বনাই দিম আৰু লাহে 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 অলপ অলপকৈ কৰি থাকিম বুলি ভাবিছোঁ আৰু উপায়ো নাই দিয়কচোন আমাৰ ল'ৰাবিলাকৰ ঘৰখনক লৈ পানি যিবিলাক চিন্তা থাকে সেইবিলাক মানে মাইকী মানুহবিলাকে ইমান এটা বুজি নাপায় চাবচোন মাইকী মানুহবিলাকে অকল মতাতে ক'বহে পাৰে তই ঘটিবলৈ যা তাৰ বাহিৰে যিখিনি টেনচন লৈ থাকে মতা মানুহটোৱেহে লৈ থাকে কিন্তু মাইকী মানুহবিলাকে ইমান নলয় আৰু মোৰ যিবিলাক টেনশ্যন আছে আমাৰ ঘৰৰ মানুহো বুজি নাপায় না মোৰ বেলেগ মানুহো বুজি পায় কোনোৱে বুজি নাপায় আৰু কোনোবাই কোনোবাই কয়হে মোক মানে তই ইউটিউবৰ পৰা ইমান পইচা পাওঁ আমাক দিয় নেকি আৰু এই পইচা এটা দিব নোৱাৰ বা কিবা এটা কিনি দি পাইছ জানো আজিলৈকে ইউটিউবৰ পৰা ইমান পইচা পাইছ এনেকুৱা কিছুমান ডাইলগ বহুতে শুনাই থাকে বাৰু সেই তেনেকুৱা মানুহবিলাকৰ পৰা মই প্ৰায় আঁতৰতে থাকোঁ কিন্তু তথাপিও কেতিয়াবা ওচৰত লগ পালে কৈ দিয়ে ন যে সেই তই ইউটিউবৰ পৰা ইমান টকা পাওঁ ইমান কেনে এতিয়া খাব ব এতিয়া দেখাই থাক আমাক কিবা এটা দি পাই থাকো এনেকুৱা কিছুমান কথা শুনায় কিন্তু ল'ৰা মানুহৰ যিবিলাক টেনশ্যন সেইবিলাক কোনো বুজি নাপায় আপুনি মই পাহাতে লিখি থাকোঁ কোনো বুজি নাপায় এতিয়া লাহেকৈ ঘৰখন বনাই পেলাম বুলি ভাবিছোঁ আৰু সেয়েহে মানে এইবিলাক গছ কাটিব লাগিব কাটিব লাগে এইটো কাৰণে লাগিব যিহেতু ঘৰ বনাবৰ সময়ত ভীম ঢালিবিলাক পকা লাগে আৰু এই পকাবিলাকটো এইবিলাকে কামত দিব এইবিলাক ঘৰতে আছে যিহেতু এইবিলাকে কাটিম আৰু সৌফিলে আছে দীঘলীয়া দীঘল দীঘল এইবিলাক শিমলু গছ সেইবিলাক কাটিম আৰু বেলেগ গছ লগাম নতুনকৈ সৌফিলে লগাম এইফালে মাতি আছে সেইফালে লগাম এইফালে আগফালে নলগাম এইফালে ঘৰ বনালে মানে পিছত দিকিদাৰ হ'ব পতা ধুমুহা আহিলে আৰু ঘৰখন ইয়াৰ পৰা এইকণৰ পৰা এনেকৈ কৰি পানিয়ে বনাম ইয়ালৈকে আচান টাইপতে বনাম এতিয়া ভাবিছোঁ যে পাথৰকেইটা আৰু ৰ'দ ৰ'দখিনি সেইখিনি আনি থওঁ মানে অলপ অলপকৈ বস্তুকেইটা গোটাই পানী ভিম চিম ঢালি দিম দেউতাই যিহেতু পকা মিস্ত্ৰী জানে দেউতাই ঘৰটো বনোৱাত কামখিনি কৰিব আৰু বেলেগ মিস্ত্ৰী নলগালেও হ'ব যোগালি মই থাকি দিম মা থাকি দিব তাৰপিছত আৰু এটা পাৰিলে লগাই দিম আৰু ধুনীয়াকৈ কৰিম আৰু এইখিনি এই যে মানুহবিলাকে চৰকাৰক যে ভোট দিয়ে ভোট এইটো কাৰণে দিয়ে যে চৰকাৰে আমাক কিবা এটা দিব সহায় কৰিব আমাক বিপদ সময়ত কিন্তু আমাৰ ভোট দিয়া আজি প্ৰায় মোৰ এতিয়া একৈ বছৰ হৈ আছে একৈছ বছৰ দিন হৈ গ'ল সেইখন জেগাত থকা আৰু সেইখন জেগাত একৈছ বছৰে একো এটা বস্তু সুবিধা পোৱা নাই পাইছে মাত্ৰ অকল চাউলকেইটা আৰু চাউলকেইটাও তাকো ধৰি লওক কেতিয়াবা ধৰি লওক পায় কেতিয়াবা নাপায় তেনেকুৱা নিচিনাই হৈ থাকে আৰু আমাৰ ঘৰৰ অকল তিনিটা মানুহেহে পাওঁ মই পাওঁ মায়ে পায় আৰু পখিলাই পায় আৰু দেউতা ভাগৰ আজি এমাহমান হৈছে নামটো দিলে ভৰ্তি কৰাই দিছে বহুত দিনৰ পিছত মানে আমাৰ বিলাকৰ নিচিনা মানুহক কোনো আপত্তয় নিদিয়ে যদি অলপমান ধনী ধনী মানুহ হয় সেইবিলাক মানুহে টকা ঘৰ থকাৰ পিছতো মানে ঘৰৰ পৰাই চাবচোন এই যে গাঁওবিলাকত যে কিছুমান মানুহ থাকে যে চৰকাৰৰ ঘৰৰ পৰা যে ঘৰ চৰ আহিলে যে ঘৰবিলাক যে দিয়ে যে সেই তেনেকুৱা কিছুমান মানুহে চাবচোন কেতিয়াবা আহি পানী এই টকা দুহেজাৰ দে মইতো ঘৰটো পোৱাত অকণমান সহায় কৰি দিম কিন্তু সেই তেনেকুৱা মানুহো আমি লগ পাইছোঁ কিন্তু আমি সেই তেনেকুৱা মানুহক এইবিলাক নিদিওঁ সেয়ে চাগে আমাক চাগে ঘৰ চৰ দিয়াত সহায় নকৰে বাকী যিয়ে নহওক আৰু এই ভিডিঅ'টো চোৱাৰ পিছত বহুতে বেয়াও পাব পাৰে আৰু আমাক এই ভিডিঅ'টো ডিলেটো কৰিবলগীয়া হ'ব পাৰে নাজানো বাৰু কি হয় দেখা যাব সময়ত লাহে লাহে বতাহ ধুমুহাও গ'ল এইফালে দেখিব পাইছে গোটেই পাত পাত হৈ গ'ল আৰু ওপৰত উঠি থকা পাতখিনি তললৈ গুচি আহিলে পখিলে যিহেতু আৰু এইফালে ঠিক কৰি আছে ঘৰটো এইফালে জখলা লাগিবনে উঠিবৰ কাৰণে জখলা বনাই আছে সেয়া আৰু এইফালে ঘৰৰ একেবাৰে অৱস্থা নাইকিয়া হৈছে পখিলা পখিলা হত চাগৈ ফুৰিয়ে আছে অঁ পখিলা আৰু দেহা মনো আৰু এইবিলাক গোল খালী শুই আছে সেয়েহে ভিডিঅ'ত নাই দেখোঁ আৰু এই চাৰ্জডাল আনিব গৈছিলোঁ ভিতৰৰ পৰা মানে আমাৰ ইয়াত আজি দুদিন ধৰি মানে কাৰেণ্টটো কাটি থৈছে পতা ধুমুহা একেৰাহে আহি আছে গছত ডালবিলাক পৰিছে যে কাৰেণ্টৰ ৱাৰবিলাকত সেয়েহে কাৰেণ্টটো কাটি থোৱা আছে মই এতিয়া সুৰাহঁতকহে মোবাইলটো চাৰ্জত দিমগৈ সুৰাহঁতক ইনভাৰ্টাৰ আছে যিহেতু ইনভাৰটাৰতে দিম আৰু চাৰ্জো নাইকিয়া হৈ আছে এইফালে আমাৰ সুৰাহঁতক একেবাৰে ক'বই নালাগে ঘৰ একদম ডবল কৰি বনাই থৈছে এনেকুৱা এটা ঘৰ মই কেতিয়ালৈ বনাব পাৰিম চাগৈ ঠিকান নাই পুৰা এটা আহি পালোঁহি পুৰা এটা ফাত আহি পালে মানে বাহ কি ধুনীয়াকৈ সজাই থৈছে দেখিছে ইয়াতে মোবাইলটো চাৰ্জৰ লগাব লাগিব দি নেক্সট ডে কালি মানে ভিডিঅ' বনাই থকা সময়তে মানে মোবাইলটো চাৰ্জ দিব যোৱা নাছিলোঁ জানো আৰু মোবাইলটো চাৰ্জ দিব নোৱাৰিলোঁ যিহেতু খুৰাহঁতৰ ইনভাৰ্টাৰটোও বন্ধ হৈ গ'ল চাৰ্জ নাইকিয়া জহত আৰু কালি ৰাতিটো কাৰে কাৰেণ্টটো নাহিলে আৰু সেয়েহে মানে ভিডিঅ' বনাব নোৱাৰিলোঁ আৰু বাকী যিয়ে নহওক আমাৰ ঘৰত টিংখিনি যে যিখিনি উৰি গৈছিলে সেইখিনি ফিট কৰিলোঁ ফিট কৰিলোঁ মানে ডাইৰেক্ট গজাল মাৰি ফিক্স কৰি দিছিলোঁ কঁঠাত কাঠত কাঠত এইফালে দিব যে কাঠ লগাই দিছোঁ সেই কাঠত ফিক্স কৰি দিছোঁ আৰু গজাল লগাই মানে কি হৈছে এতিয়া যিহেতু বতাহ ধুমুহা একেৰাহে আহিয়ে থাকিব আৰু সেয়েহে মানে ডাইৰেক্ট গজালখিনি মাৰি মাৰি ফিক্স কৰি দিছে এতিয়া মানে উৰুৱাই পটককৈ নিব নোৱাৰে বাকী যিয়ে নহওক মই যেতিয়া সৰু হৈ আছিলোঁ প্ৰায় মা মুখৰ পৰা এটা কথা শুনিবলৈ পাইছিলোঁ অভাৱ শব্দটো আৰু অভাৱ শব্দটো শুনিবলৈহে পাইছিলোঁ অভাৱ কি বস্তু দেখাই দিয়া নাছিলে কাৰণ মোৰ মায়ে কি কৰে হাজিৰা কৰিবৰ লগত লৈ যায় মানে তেওঁলোকৰ লোকৰ ঘৰত যেতিয়া মাটি ৰুবলগীয়া হয় তেতিয়া মায়ে এফালে মোক কোচত লৈ পানি লৈ যায় আৰু এটা চুকত বহাই পানি মায়ে মাটি ৰুৱে আৰু সেই ডেৰশ দুশ যি পইচা পায় সেই পইচাৰে মোক ভালৰ ভালটোহে আনি খুৱাইছিলে সেয়েহে মানে মোক অভাৱ শব্দটো শুনিবলৈহে দিছিলে অভাৱ কি বস্তু দেখাই দিয়া নাছিলে আৰু তেনেকৈয়ে ইমান ডাঙৰ কৰিলে আৰু কেনেকৈনো আৰু মাহঁতক কওঁ যে তহঁতি আমুখটো কৰি নিদিলি তামুখটো কৰি নিদিলি ভালকৈ ঘৰৰ সন্ন বনালি কিবা কৰিলি সেইবিলাক ক'বলৈ মোৰ মুখৰ পৰা মানে একেবাৰে সাহসে নহয় আৰু পাই দেখোঁ কিছুমান ল'ৰাক মাক বাপেকে চব কিনি দিয়ে মোবাইলৰ পৰা ধৰি বাইকৰ পৰা ধৰি গাড়ী কৰা সেই তেনেকৈ ময়ো সুধিব পাৰোঁ কিন্তু আমাৰ ঘৰৰ অভাৱ শব্দটো যে শুনিছিলোঁ যে সেই অভাৱ শব্দটো অভাৱ শব্দটোৰ মূল্য কি এতিয়া গম পাইছোঁ কাৰণ এতিয়া মই নিজে ঘটিব লৈছোঁ আৰু নিজে বুজি পোৱা হৈছোঁ সেয়েহে মানে ঘৰৰ মানুহক মই একোৱে টাবোল নিদিওঁ যিখিনি কৰিছোঁ নিজৰ পকেটৰ পইচাই কৈছোঁ আজিলৈকে যিখিনি আনিছোঁ নিজৰ পইচাই আনিছোঁ না ঘৰত কাৰোবাক সুধি পাইছোঁ না ঘৰৰ কাৰোবাক জোৰ জবৰ দিবই লাগিব যে মই ঘৰৰ পৰা গুচি যাম তেনেকুৱা কিবা কৈ পাইছিলে সেনেকুৱা মই একোৱেই হৈ পোৱা নাই লাগিলে মোৰ মা মুখৰ পৰাই শলাই দিম এইফালে মা কাম কৰি আছে ৰ'ব দেখাই আছে এই এইফালে নথিচেনা সেইজনী দ্বিতীয়তে আছে আৰু আৰু আগৰ দিনবিলাক মনত পৰিলে বহুত দুখ লাগে কাৰণ আমাৰ একেবাৰে বেয়া দিন আছিলে সেইবিলাক কথা মনত নেপেলাওঁ আৰু আপোনালোকৰ আগতো নকওঁ কাৰণ কালি ঘৰখন ভাগি যোৱা দেখি আগৰ কিছুমান কথা মনত পৰি গৈছে সেয়েহে মানে ক'বলগীয়া হৈছে অভাৱ শব্দটো কি বস্তু মানে মূল্য কি সেইটো এতিয়া মই নিজে কৰি আছোঁ যে নিজে বুজি পাইছোঁ সেইটো কাৰণে মানে অভাৱ শব্দটোৱে আগতে মা কয় ন এই আমাৰ ঘৰৰ কিমান অভাৱ চলি আছে তই জানুৱাৰী দেখোন তাৰ ওপৰত নিচিনা কিবা এটা পতকে কেনেকৈ আনো সেই শব্দটো মনত পৰাৰ কাৰণে মই ক'ব লগা হয় বাকী যেনক এইবিলাক কথা বাদ দিয়ক এইফালে চক ভোট জলকীয়া লগাইছিলোঁ যে ডাঙৰ হৈছে লাহে লাহে দেখাই থকাই হয় কিন্তু আপডেটবিলাক দি থাকোঁ আৰু কিমান ডাঙৰ হৈছে কিমান নাই হয় এইফালে চাই লওক পাতবিলাক আহিছে ডাঙৰ ডাঙৰকৈ ইফালে আহিছে এইফালে ইফালে এনেকৈ খাবলৈ ওলাব আৰু আচাৰ কৰিব লাগিব আচাৰ বনাই খাব লাগিব ফুট জুলুকে খাই কোনে কোনে ভাল পায় আৰু কোনে কোনে বেয়া পায় কমেণ্টত জনাব দৰ্জাখন লগাই থৈছে হা একো কাম নাইকিয়া অলপ কাম মানে গাটো ধুৱাই দিছিলে মোক মানে গা ধুই মোক গা ধুৱাই দিছিলে সেইকাৰণে কৈছে যে মোক গাটো ধুৱাই দিয়ে বোলো পইচা পঞ্চাছ টকা গাটো ধুৱাই দিছে আগতে যেতিয়া সৰু হৈ আছিলোঁ তেতিয়া মায়ে পূৰা কঁহি গহি গা ধুৱাই ন আৰু সেয়েহে মানে মই বোলো আজি বোলো গাটোত ধুৱাই দিয়কচোন পূৰা গঁহি গঁহি আগৰ নিচিনাকৈ একদম পূৰা গহিছে জালকানিখন লৈ পানী একদম গা চাল এওৱাই দিওঁ এওঁৱাই দিওঁ নিচিনা কৰি দিছে তাপা ক'লোঁ বোলো হেৰি পঞ্চাছ টকা এটা দিম দিয়ক গাটো ধুৱাই দিয়ে দেখি তাৰপৰা ক'লোঁ যে কথাটো সেইকাৰণে মোক পঞ্চাছ টকা এটা হাতত দি দিছোঁ আৰু মনটো ভাল লাগিছে এতিয়া ন পইচাটো দিয়া দেখি কিয় পোৱালি আৰু মানে আগতে সৰুতে পূৰা গাত ধুৱাইছিলে এতিয়া মানে যিহেতু ডাঙৰ হ'ল বাৰু নিজে ক'লেহে কোৱা আৰু মানে সেইকাৰণে যিহেতু মোৰ মন চন একদমেই ভাল হৈ থকা নাছিলে সেয়েহে মানে মই অকণমান ফুৰিব ওলাই আহিছোঁ আৰু আহোঁতে ভিডিঅ' কৰি অহা নাই কিন্তু এইখন জেগাত অহাৰ পিছত মানে মনটো ইমানেই ভাল লাগিছে মানে ভিডিঅ' নবনোৱাকৈ থাকিব পৰা নাই আৰু চাওক না ভিউটো কি ধুনীয়া এটা ভিউ পইণ্ট এইখন আৰু এইফালে চাওক দলংখন আৰু এইখন দলং দেখিব খুবেই ভাল লাগে খুবেই ভাল লাগে মানে দেখিবই পাইছে ছাইডে ছাইডে পানী আছে আৰু এইফালে গাহৰি আছে চাওক গাহৰি কি ধুনীয়াকৈ শুই আছে এইফালে এইফালে আৰু এইফালে চবফালে গাহৰি আছে এইফালে আছে নাই নাজানো নাই ইফালে নাই গাহৰি হা সেইফালে আছে নেকি এইফালে ছোৱালী এজনী বহি আছে চাবি আকৌ তললৈ গুচি যাবি আকৌ এইফালে গম পাবি এইফালে এটা শুই আছে গাহৰি বহুত ডাঙৰ মাছ আছিলে মাছো আছে ইয়াত এইখন হ'বলা বিল হয় বোলা বিল মানে সৌফালে কিবা আছে ৰ'ব দেখাইছো কিবা আছে মানে পানী আছে এইখন বিল হ'বলা দেই এইখন ফল ফকা এইখন আৰু এতিয়া আমি ঘৰলৈ যামগৈ আৰু ইয়াত বহুত দেৰি ৰখিলোঁ বহুত দেৰি ৰখিলোঁ মানে প্ৰায় দুঘণ্টামান হৈ গ'ল আৰু ইয়াত একদম পূৰা ঠাণ্ডা ঠাণ্ডা বতাহ আজাক মাৰি আছে মানে টিফি লৈ পানী তিপোৱা তাই ফিলটো ভাল লাগিছে ফিল কেনেকুৱা লাগিছিলে মজা লাগিছে জেগাখন কেনেকুৱা মজা আৰু এইফালে পানী চাং নাথাক মাছ ওলাইছিলে ইয়াত আৰু এতিয়া আমি ঘৰ যাব লাগে একো আৰু কি কৰিম আৰু কথাটো যদিহে আপোনালোকে দেহা মনু আৰু পখিলাৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেন্তে হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে নটিফিকেশ্যনটো অন কৰি লওক আৰু মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়াহে আপোনালোকে মোবাইলত নটিফিকেশ্যন সোমাব আৰু ন'টিফিকেশ্যনত ক্লিক কৰি পানী আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাব পাৰিব চিলিকা সমনীয়াই কয় জানা মই তোমাৰে পথ কলা